কবি হীৰেণ ভট্টাচাৰ্যদেৱৰ দ্বাৰা ৰচিত ভোগালী। তুমিতো জানাই এই কবিৰ আৰু একো নাই। তুমিতো জানাই এই কবিৰ আৰু একো নাই। এটাই মাথো কামিজ, তাৰো চিকু চিকু চিলাই। প্ৰেম নিশ্চয় এনেকুৱাই, প্ৰেম নিশ্চয় এনেকুৱাই। আৱৰণ খুলি হৃদয় জোৰাই। বসন্তৰ গান এজন কবিলৈ। কালি ৰাতি খুব কুঁৱলী পৰিছিল। পাহাৰতলিত এটা চৰায়ে ওৰে ৰাতি গান গাই আকাশখনক কন্দুৱাইছিল। কালি ৰাতি খুব কুঁৱলী পৰিছিল। ৰাতিপুৱা গছে বনে পাহাৰৰ শিখৰে শিখৰে বকুল ফুলৰ দৰে গুৰি গুৰিকৈ বৰফ পৰিছিল। এটা চৰাইৰ মাতত বসন্ত অহা হলে, এটা চৰাইৰ মাতত বসন্ত অহা হলে, তাৰ লাহি ডেউকাই কুঁৱলী আঁতৰাব পৰা হলে,